মিৰুবাই চিনেমা চাবলৈ আহিছোঁ। 9টাৰ পৰা কৈছে আমি 28 জুলাই টিকেট কাটি থৈছোঁ, কিন্তু আমাক কৈছে যে গেটত যিজন মানুহ ৰৈ থাকে তেওঁ মদ খাই ক'ব নোৱাৰা হৈ আছে, কৈছে যে 9:30 পৰা হ'ব। ঠিক আছে, আমি আধা ঘণ্টা ৰৈ দিলোঁ, কিন্তু এই 9:30 হ'ল, 10টা বাজি গ'ল, 10:30 বাজিলে চিনেমা নাই নে, তাৰপিছত কৈছে টেকনিকেল ইছ্যু, তাৰপিছত কৈছে চিনেমা আজি নহয়, আপোনালোকে দেখুৱাব নোৱাৰিম, তাৰপিছত কৈছে আমাৰ পইচা ঘূৰাই দিয়ক, কিন্তু তেওঁলোকে পইচাটো ঘূৰাই নিদিয়ে। এতিয়া আমি কি কৰিম, আমি ইমান দূৰৰ পৰা আহিছোঁ, 9টা বজাৰ দৰ্শনী, এতিয়া 1টা বাজিলে চাওক আপোনালোকে, এতিয়া 11টা বাজিব হ'ল। কৈছে এক কৈছে যে আজি প্ৰথম আহিছে বুলি কৈছে চিনেমা চাবলৈ, কি কথা কিবা ফালতু কথা কৈছে নে বাৰু? টেকনিকেল প্ৰব্লেম বুলি কৈছে, টেকনিক আমি মানি ল'লোঁ টেকনিকেল প্ৰব্লেম, কিন্তু আমাৰ যেনেকৈ পইচা দিছোঁ আমি তেনেকৈ আমাক ৰিফাণ্ড কৰিব লাগে, অকল মোক নহয় প্ৰত্যেককে দিব লাগিব ন, মানে 100টাত যদি টিকেট থাকে তাত 75টা মানুহে অনলাইন টিকেট কাটে, সেই যেনেকৈ আমাৰ অনলাইনত আমি যেনেকৈ পইচাটো দি দিওঁ তেনেকৈতো আমাকো তেনেকৈ ৰিফাণ্ড কৰিব লাগে বছ, সেইটো কথা। এদি অকল এই কিউআৰটো এদি ফটো মাৰিছে, আপোনালোকে নাজানে বুলি কৈছে, আমি পঠিয়াব লাগিব কিবা লাগিব কিবা কৈছে, অকল কিউআৰ চিনেমাৰ যিটো টিকেটৰ পইচা কিউআৰ যে সেইটো অকল ফটো মাৰিছে, ফটো মাৰিলে নহ'ব নহয়, আমাক কিউআৰ আপুনি পইচা দি দিয়ক বছ। আমি 4টা টিকেট কাটিছোঁ, মা দেউতাক আনিছোঁ, বুঢ়া বুঢ়ী হৈ গ'ল, যেনে তেনে আনিছোঁ, ধুনীয়াকৈ চিনেমা দেখুৱাবলৈ আনিছোঁ, তেনেকৈ নহ'ব নহয়। ঘটনা বুলি একো নাই, আমাৰ চিনেমা শ্ব'কেইটা সুচাৰুৰূপে চলি আছিলে, আমি আজিলৈকে 5টা শ্ব' দি আছিলোঁ, 5টা শ্ব' আমি দি আছিলোঁ, আমাৰ ৰাতি 9টা বজাৰ পৰা এটা শ্ব' আছিলে, সেই শ্ব'টো আমি অকণমান বিলম্ব হৈছিল ৰাইজক কৈছিলোঁ, কিন্তু আমাৰ টেকনিকেল কিবা এটা ইছ্যু হৈছিলে, লাইচেঞ্চৰ কিবা এটা ইছ্যু হৈছিলে, সেইটো কাৰণে আমি চলাব নোৱাৰিলোঁ আজি, বাকী ৰাইজসকলক বুজালোঁ, কিন্তু উদণ্ড ৰাইজসকলে অকণমান অত্যাচাৰ কৰিলে বাৰু, সেইটো আমি ক্ষমা প্ৰাৰ্থী যিসকলে আমাক মানে হেৰি কৰিলে, কিন্তু আমি সেইটো কৈছোঁ যে এইটোৱে কৈছোঁ যে আপোনালোকে শ্ব'টো বিলম্ব হ'লেও চলাব পাৰিম, আমি অকণমান ধৈৰ্য ধৰিবলৈ দিছিলোঁ, তেওঁলোকে কিন্তু নেমানিলে।